সভার নেতৃত্বক বিশেষকে আমার সচ বা অনুষ্ঠিতীয় কথাখিনি আহিছে যে আপনাদের নিজের ফেমিলির কারণে নিজের ব্যক্তিগত নিরাপত্তা সুরক্ষা সুবিধার কারণে আপনাদের ছুটিখন কেলেই করলে মানে সাংসদ হল সেইজনেও আমার সমালোচনা করেছে মই বোলে আর সচদ চৌধুরী অনুষ্ঠিত বিরাট সুবিধাবাদী গোটে সুবিধাটা দুজনে লব মই যদি সুধো যে অনুষ্ঠিত কেকন যুদ্ধ করে পাইছে অনুষ্ঠিত যতে আসলে কি কষ্ট করেছে কি পাহাড় বয়েছে কি দুঃখ কষ্ট করেছে তো যেটা ধরা পড়ছিল ঘৈণীয়েকর বাদ দেখাব যায় ধরা পড়ছিল তারপর জেলত থাকিলে জেলত থাকার পিছত একমাত্র এই দিছিলে যে আলোচনী পন্থা হওয়ার কারণে কিন্তু আলফা নেতৃত্ব আগবাই দিছিলে তেতিয়া আমি নাছিল আর যেটা নিজের কারণে কেবল আলোচনার কারণে ওলাব পাৰিছে আর কেবল ইয়াত ভাল এটা সচ্ছল জীবন যাপন করার কারণে চুক্তি করব ইয়াত কোনো সন্দেহে নাই মই এটা কথা কওঁ তেও 10 বছর এমপি আছিল 10 বছর এমপি থাকি পেলায় তেও অসমৰ আমার আলফার এজন সদস্যক কেতিয়াবা সহায় কৰিছিলেনে এটা উদাহরণ তেও দিব পাৰিবনে গতিকে তেও এমপি পুঁজি আছে কিবা পুঁজি আছে তেওঁলোকে পাই থাকে আমার এজন সদস্যক তেও সংস্থাপনের ব্যবস্থা নকৰিলে কিয় তেও যদি আলফা নহলহেতেন আজি তেও এমপি হব পাৰিলেহেতেন নে আজিকালি বহুত ডাঙৰ ডাঙৰ ব্যৱসায়ী আছে অসমত আলফাৰ পৰা হোৱা প্ৰাক্তন আলফা তেওঁলোকে আলফা নহলে আজিকালি তেওঁলোকে ব্যৱসায় কৰিব ইমান ডাঙৰ ডাঙৰ কোটি কোটি টকা শ শ কোটি টকাৰ ব্যৱসায় কৰিব পাৰিলেহেতেন নে আলফা নহলে তেওঁলোকে নিজকে ইমান ডাঙৰ ধৰণে প্ৰতিষ্ঠা কৰিব পাৰিলেহেতেন নে তেওঁলোকে এই কথাটো অতীতটো আমি কেতিয়াও পাহৰি যাব নালাগে অতীতটো মানে সদায় মনত ৰাখিব লাগে সোঁৱৰণ কৰিব লাগে আমাৰ ইলেকশ্যনত আলফাই কোনো সহায় কৰা নাই তেওঁলোকে বৰঞ্চ আমাক বহিষ্কার কৰিছিলে আমাক ভোট নিদিব লাগে বুলি কৈছিলে হয় আলফাৰ যিখিনি আমাৰ তলৰ কেদাৰ সেইখিনি ইমোশনেলি বা এজন নেতৃত্ব হৈছে আমাৰ লগত সদায় আছে আজিও আছে কালিও থাকিব আৰু সেইকাৰণে আমি ক'ব বাধ্য হৈছোঁ যে তেওঁলোকক যিটো পেকেজ দিছে কিছুমানে তেওঁলোকে কৈছে যে চেণ্ট্ৰেলৰ পৰা 10 লাখ আহিব ষ্টেটৰ পৰা 5 লাখ আহিব 15 লাখ হ'লে ভাবিছে 15 লাখ হ'লে সপোন দেখিছে 15 লাখ হ'লেতো আমাৰ বহুত হৈ যাব আমাৰ চিন্তা নাই সেইকাৰণে তেওঁলোকে হয়তো অলপ ভাবি আছে কিন্তু যিটো আপোনাৰ প্ৰেছ মিটত কৈছে যে যিটো পেকেজ বাকী সকলো আহে তেওঁলোকে আহিব আলফাৰ নেতৃত্বক বিশেষকৈ আমাৰ চচ বা অনুষ্ঠিতীয় কথাখিনি আহিছে যে আপোনালোকে নিজৰ ফেমিলিৰ কাৰণে নিজৰ ব্যক্তিগত নিৰাপত্তা সুৰক্ষা সুবিধাৰ কাৰণে আপোনালোকে ছুটিখন কেলেই কৰিলে মানে সাংসদ হ'ল সেইজনেও আমাৰ সমালোচনা কৰিছে মই বোলে আৰু সচদ চৌধুৰী অনুষ্ঠিতীয় বিৰাট সুবিধাবাদী গোটেই সুবিধাটো তেওঁলোক দুজনে ল'ব মই যদি সুধো যে অনুষ্ঠিত কেইখন যুদ্ধ কৰি পাইছে অনুষ্ঠিত যতে আছিলে কি কষ্ট কৰিছে কি পাহাৰ বয়েছে কি দুখ কষ্ট কৰিছে যেতিয়া ধৰা পৰিছিল ঘৈণীয়েকৰ বাদ দেখাব যায় ধৰা পৰিছিলে তাৰপিছত জেলত থাকিলে জেলত থকাৰ পিছত একমাত্ৰ এই দিছিলে যে আলোচনী পন্থা হোৱাৰ কাৰণে কিন্তু আলফা নেতৃত্ব আগবাই দিছিলে তেতিয়া আমি নাছিল আর যেটা নিজের কারণে কেবল আলোচনার কারণে ওলাব পাৰিছে আর কেবল ইয়াত ভাল এটা সচ্ছল জীবন যাপন করার কারণে চুক্তি করব ইয়াত কোনো সন্দেহে নাই মই এটা কথা কওঁ তেও 10 বছর এমপি আছিল 10 বছর এমপি থাকি পেলায় তেও অসমৰ আমাৰ আলফাৰ এজন সদস্যক কেতিয়াবা সহায় কৰিছিলেনে এটা উদাহৰণ তেও দিব পাৰিবনে গতিকে তেও এমপি পুঁজি আছে কিবা পুঁজি আছে তেওঁলোকে পাই থাকে আমাৰ এজন সদস্যক তেও সংস্থাপনৰ ব্যৱস্থা নকৰিলে কিয় তেও যদি আলফা নহলহেতেন আজি তেও এমপি হ'ব পাৰিলেহেতেন নে আজিকালি বহুত ডাঙৰ ডাঙৰ ব্যৱসায়ী আছে অসমত আলফাৰ পৰা হোৱা প্ৰাক্তন আলফা তেওঁলোকে আলফা নহলে আজিকালি তেওঁলোকে ব্যৱসায় কৰিব ইমান ডাঙৰ ডাঙৰ কোটি কোটি টকা শ শ কোটি টকাৰ ব্যৱসায় কৰিব পাৰিলেহেতেন নে আলফা নহলে তেওঁলোকে নিজকে ইমান ডাঙৰ ধৰণে প্ৰতিষ্ঠা কৰিব পাৰিলেহেতেন নে তেওঁলোকে এই কথাটো অতীতটো আমি কেতিয়াও পাহৰি যাব নালাগে অতীতটো মানে সদায় মনত ৰাখিব লাগে সোঁৱৰণ কৰিব লাগে আমাৰ ইলেকশ্যনত আলফাই কোনো সহায় কৰা নাই তেওঁলোকে বৰঞ্চ আমাক বহিষ্কার কৰিছিলে আমাক ভোট নিদিব লাগে বুলি কৈছিলে হয় আলফাৰ যিখিনি আমাৰ তলৰ কেদাৰ সেইখিনি ইমোশ্যনেলি বা এজন নেতৃত্ব হৈছে আমাৰ লগত সদায় আছে আজিও আছে কালিও থাকিব আৰু সেইকাৰণে আমি ক'ব বাধ্য হৈছোঁ যে তেওঁলোকক যিটো পেকেজ দিছে কিছুমানে তেওঁলোকে কৈছে যে চেণ্ট্ৰেলৰ পৰা 10 লাখ আহিব ষ্টেটৰ পৰা 5 লাখ আহিব 15 লাখ হ'লে ভাবিছে 15 লাখ হ'লে সপোন দেখিছে 15 লাখ হ'লেতো আমাৰ বহুত হৈ যাব আমাৰ চিন্তা নাই সেইকাৰণে তেওঁলোকে হয়তো অলপ ভাবি আছে কিন্তু যিটো আপোনাৰ প্ৰেছ মিটত কৈছে যে যিটো পেকেজ বাকী সকলো আহে তেওঁলোকে আহিব